তাকতো যাবো নিদো কাম বন ঘরে থাকে বহুত দুঃখ লাগিছে মনটো এইজনীক মই মানে ক'তবা আছো যদি গুচি আহোঁ মানে মোৰ বৰ কষ্ট হৈছে ল'ৰা ছোৱালীবোৰ কোনে প্ৰতিপাল কৰিব এতিয়া মোৰ মনত পৰি আছে মই বহুত ইমান বেয়া লাগিছে মনটো মানুহজনী আজি ছয় সাত দিনমান হ'ল ক'ত গ'ল মানে খবৰ খাতি নাই তাৰপিছতে এতিয়া মোৰ বৰ দিগদাৰ হৈছে ল'ৰা ছোৱালীকেইটাৰ কাৰণে মই এতিয়া কামেই যাম নে এতিয়া ল'ৰা ছোৱালী পুহিম বৰ মানে দিগদাৰ হৈছে ক'ৰপৰা মানে গোলাঘাট যাই আহিম বুলি তোমাৰ ওলাই আহিলে ৰাতি ৰাতিপুৱা 9:00 বজাত ওলাই আহিলে ৰাতি মই পাটগাড়ীৰ পৰা আহিছোঁ ৰাতি তোমাৰ 12:00 বজাত কৈছে বোলে ল'ৰা ছোৱালীবোৰ বোলে মা নাই বোলে ক'ত গুচি গ'ল বুলি কৈছে মই কান্দিছোঁ মনত পৰি আছে মই বহুত গ'ল বোলে ইমান বেয়া লাগিছে মনটো তাক ক'তো যাবও নিদো কাম বন ঘৰতে থাকে বহুত দুখ লাগিছে মনটোত আজি 7-8 দিন মই বিচাৰ চিচাৰ কৰিছোঁ মই থানালৈ এজাহাৰ এখন দিছিলোঁ থানাত অফিচাৰে ক'লে বোলে তোমাৰ তুমি চাই দিয়া আমি ইণ্ডিয়া মানুহে বুলি এনেকুৱা ক'লে মই এতিয়া কি কৰিম আৰু ল'ৰা ছোৱালীবোৰে চাম নে কামলৈ যাম ল'ৰা ছোৱালী মোৰ 3টা বিয়া কৰা তোমাৰ মোৰ হ'ল তোমাৰ 15-16 বছৰ কি সন্দেহ কৰে ক'ত যাব পাৰে সন্দেহ কৰে এনেকৈ নাজানা নাযাওঁ বুলিহে কৈছে এতিয়া চোৱা মতে ক'ত আছে কি কথা মোক এতিয়া ক'ত আছে যি পালে ক'লে গুচি আৰু ল'ৰা ছোৱালীবোৰ কি হ'ব আৰু মইনো কি কৰিম এতিয়া মই বিপদত পৰিছোঁ মই মোৰ ঘৰ তোমাৰ বৰগাটনি মলীয়াগাঁও কি কৰে মই কামেই কৰোঁ আৰু ক'ত বাৰু মোৰ নামটো তোমাৰ বাবাটো ঘাটোৱাৰ মানুহগৰাকী মোৰ ঘৰত অহালৈকে ঘাট এইজনীক মই মানে ক'তবা আছো যদি গুচি আহোঁ মানে মোৰ বৰ কষ্ট হৈছে ল'ৰা ছোৱালীবোৰ কোনে প্ৰতিপাল কৰিব এতিয়া মোৰ তেনেকুৱা মোৰ ককাই বাও নাই মোৰ বৰ সমস্যা খোৱা বোৱা নাই এইবোৰ ল'ৰা ছোৱালী কি কৰিম মই মই খোৱা বোৱা কৰা নাই এতিয়া ক'ত আছে গুচি আহিলে হয় আৰু ডেইলি বিচাৰিব পৰা হৈছে বাইক লৈ লৈ য'ত ত'ত যোৱা হৈ আছে ল'ৰা ছোৱালী বহুত নেৰে মোৰ লগতে যাব লাগে এতিয়া মই কি কৰিম ল'ৰা ছোৱালী লৈয়ে মই বিচাৰি আছোঁ কেইদিন হ'ল ছয় 7 দিন মই হৈ গ'ল আজি আপুনি ঘূৰি অহাটো বিচাৰে ঘূৰি অহাটোৱে বিচাৰোঁ য'তে আছে সি ঘূৰি আহক মই সেইটোৱে বিচাৰিছোঁ মানে আপোনাৰ সন্দেহটো কি হৈছে মানে এনেই কথা চথা পাতিছিলে যদিও মই গম নাপাওঁ এনেই সেনেকৈ কথা পতা বুলি গম পাইছোঁহি তাৰপিছত এনেই তোমাৰ নুমলিগড় ফালে তোমাৰ দৈগুম ফালে আছে বুলিহে মই এনেই ডাঙৰ ভাবিছোঁ পাতিছিলে তেনেকুৱা মোৰ সন্দেহ নাই বৰ বিপদত পৰি গৈছোঁ